উন্মুক্ত গাতত সোমাল বিহু দলৰ বাহন ৰাস্তাৰ কাষতে ঠিকাদাৰে পাতি থৈছিল মৰণ ভান পথৰ কাষতে ঠিকাদাৰে খানি থোৱা নলাত গাড়ী সোমাই শনিবাৰ নিশা নকুৰ নাকতি হল এটা বিহু দলৰ নলবাৰীত অনুষ্ঠিত হোৱা বিহু সন্মিলনীত ভাগ লবলৈ যোৱা গুৱাহাটীৰ নাৰেংগীৰ এটা বিহু দলৰ বাহনে খুন্দিয়ালে পথৰ কাষৰ এডাল গছল আৰু তাৰ পিছতেই হাহাকাৰ পৰিস্থিতি বিহু দলৰ মাজত কেবাগৰাকী নাচনী আৰু বিহুৱা আহত হয় দুৰ্ঘটনাটো কাৰ ভুলৰ বাবে হৈছিল দুৰ্ঘটনাটো পুনক এই জনৰ মুখেৰে গাড়ীখন আহি আমাৰ বৰিগাঁৱৰ এলেকাত বাগৰি যায় ঠিকাদাৰৰ হেমাহিৰ কাৰণে আজি এই দেখা হৈছে জলজীৱন মিছনৰ ঠিকাদাৰৰ ময়মতালি পাইপ বহুৱাই মুকলিকৈ ৰাখিছিল নলা যাৰ বাবে গাড়ীৰ চকা নলাত সোমাই নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে পথৰ কাষতে থকা এডাল গছ আহত হয় বিহু দলৰ সদস্যসকল কাৰণ মানে আমাৰ ইয়াতে এটা পানীৰ মানে ড্ৰেন এটা যেটো বনাইছে আমাৰ পাব্লিক হেল্থৰ পৰা এইটোত মানে যেটো মাটি দিব লাগে বড় সেইটো মাটি দিয়া নাই এই মাটিটোৰ কাৰণে এই সমস্যা দেখা দিছে এটা বৰষুণ দিয়াৰ কাৰণে মাটিটো মানে গাত ওলাই গৈছে এই গাতটোৰ কাৰণে মানে এটা প্ৰকাণ্ড সমস্যা আছে আৰু এনেকুৱা সমস্যা আমি আগতে দেখা পাম গতিকে এই সমস্যাটো যাতে আমাৰ সোনকালে বন্ধ হয় নলবাৰীৰ পৰিগাঁৱত সংঘটিত হয় এই ঘটনা 30 গৰাকী বিহুৱা নাচনীৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিলেও আহত হ'ল বহু কেইজন জলজীৱন মিছনৰ ঠিকাদাৰ জেহেৰুল ইছলামৰ গাফিলতিৰ বাবে হয় দুৰ্ঘটনাটো ৰাজ্য ঠিকাদাৰৰ গাঁতসমূহ পুতিবলৈ কোৱাৰ পিছতো ঠিকাদাৰ জেহেৰুল ইছলামে পুতা নাছিল গাঁতসমূহ ঠিকাদাৰে উলুটাই স্থানীয় ৰাইজকহে ধমকি দিছিল যাৰ বাবে নিশা সংঘটিত হ'বলৈ পালে এই দুৰ্ঘটনাটো Nalbari pra Koilas Dekar report News18 Assam Northeast Unmukto gatot somal bihu dolor bahon Rastar kahote thikadare pati thoisil moron phan Pothor kahote thikadare khani thoa nolat gari khumai honibara nikha nogur nakoti hol eta bihu dolor নলবাৰীত অনুষ্ঠিত হোৱা বিহু সন্মিলনীত ভাগ লবলৈ যোৱা গুৱাহাটীৰ নাৰেংগীৰ এটা বিহু দলৰ বাহনে খুন্দিয়ালে পথৰ কাষৰ এডাল গছল আৰু তাৰ পিছতেই হাহাকাৰ পৰিস্থিতি বিহু দলৰ মাজত কেবাগৰাকী নাচনী আৰু বিহুৱা আহত হয় দুৰ্ঘটনাটো কাৰ ভুলৰ বাবে হৈছিল দুৰ্ঘটনাটো পুনক এই জনৰ মুখেৰে গাড়ীখন আহি আমাৰ বৰিগাঁৱৰ এলেকাত বাগৰি যায় ঠিকাদাৰৰ হেমাহিৰ কাৰণে আজি এই দেখা হৈছে জলজীৱন মিছনৰ ঠিকাদাৰৰ ময়মতালি পাইপ বহুৱাই মুকলিকৈ ৰাখিছিল নলা যাৰ বাবে গাড়ীৰ চকা নলাত সোমাই নিয়ন্ত্ৰণ হেৰুৱাই খুন্দা মাৰে পথৰ কাষতে থকা এডাল গছ আহত হয় বিহু দলৰ সদস্যসকল কাৰণ মানে আমাৰ ইয়াতে এটা পানীৰ মানে ড্ৰেন এটা যেটো বনাইছে আমাৰ পাব্লিক হেল্থৰ পৰা এইটোত মানে যেটো মাটি দিব লাগে বড় সেইটো মাটি দিয়া নাই এই মাটিটোৰ কাৰণে এই সমস্যা দেখা দিছে এটা বৰষুণ দিয়াৰ কাৰণে মাটিটো মানে গাত ওলাই গৈছে এই গাতটোৰ কাৰণে মানে এটা প্ৰকাণ্ড সমস্যা আছে আৰু এনেকুৱা সমস্যা আমি আগতে দেখা পাম গতিকে এই সমস্যাটো যাতে আমাৰ সোনকালে বন্ধ হয় নলবাৰীৰ পৰিগাঁৱত সংঘটিত হয় এই ঘটনা 30 গৰাকী বিহুৱা নাচনীৰ কোনোমতে প্ৰাণ ৰক্ষা পৰিলেও আহত হ'ল বহু কেইজন জলজীৱন মিছনৰ ঠিকাদাৰ জেহেৰুল ইছলামৰ গাফিলতিৰ বাবে হয় দুৰ্ঘটনাটো ৰাজ্য ঠিকাদাৰৰ গাঁতসমূহ পুতিবলৈ কোৱাৰ পিছতো ঠিকাদাৰ জেহেৰুল ইছলামে পুতা নাছিল গাঁতসমূহ ঠিকাদাৰে উলুটাই স্থানীয় ৰাইজকহে ধমকি দিছিল যাৰ বাবে নিশা সংঘটিত হ'বলৈ পালে এই দুৰ্ঘটনাটো নলবাৰীৰ পৰা কৈলাশ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট